हेलो स्टूडेंट्स, वेलकम टू माय क्लास। आज आम 9.3 एक्सरसाइजर अंतिम तो क्वेश्चन नम्बर 16 तो भिडिओ करीम। ठीक है, यार आगर भिडिओ बिलकत आगर प्रश्न बिलक करा है, तुम्हारे निश्चय चाय आसा सके। जदि नाइ चोवा कोनो कथा नाइ, मैं डेस्क्रिप्शन लिंक बिलक दी दिम, तुम्हारे चाय लबा। अति सहज चैप्टर ये, खूब इंटरेस्टिंग आसिले। तो आम अंतिम तो क्वेश्चन तो लैसो, चाओ कि आछे इयाते। चित्र एटा चित्र दिया आछे काखत, तारमाने 9.29 बुली कइसे। इमानत काली DRC माने DRC বুলি ক'লে ইয়াত তিনিটা শীৰ্ষবিন্দু আছে, গতিকে DRC ত্ৰিভুজৰ কালি আৰু DPC ত্ৰিভুজৰ কালি সমান বুলি দিয়া আছে। আৰু কালি BDP তাৰমানে BDP ত্ৰিভুজৰ কালি আৰু কালি ARC মানে ARC ত্ৰিভুজৰ কালি সমান বুলি কৈছে। এই দুটা কম্পেয়াৰ কৰি দেখুওৱা আছে। এতিয়া আমি দেখুৱাব লাগে যে ABCD আৰু DCP আৰু চতুৰ্ভুজ দুয়োটাই ট্ৰেপেজিয়াম। ইয়াতে ABCD বুলি আছে আৰু এটা আছে DCPR বুলি এটা আছে, দেখি আছে ABCD এটো ওপৰটো আৰু DCPR এটো তলৰটো। এই দুটা আমি ট্ৰেপেজিয়াম বুলি দেখাব লাগে। ঠিক আছে, তো আমি চিত্ৰটো আঁকি লওঁ আগতে। तो स्टूडेंट्स आम चित्र तो आँकि ललो, कि दिया से सेयाओ नोट कर ललो, कि प्रमाण कर लगे सेयाओ आमी लिखि दिलो। जे एतिया आमा कि दिया से भालके लक्ष्य करिम चित्रटोर सहित। जदि चित्र दिया से चित्रटोत आमी भालके मन करिम जे आमा कि दिया से। एतिया DRC त्रिभुज AR माने स्मल लेटरत AR लिखिले काली बुझाय, एतो तुम्हालोके जाना। तो DRCर काली और DPCर काली समान बुली कैसे। ये दुटा नो कत आछे चित्रत आमी लक्ष्य करि दिया। DRC और एटा DPC तारमाने आमी जदि हेरि अकमान शेडिंग करि दियो, तेनहले एटु एटा हल और एटा इफाले आछे, নহয় জানো एटु एटु। এতিয়া ভালকৈ এতিয়া নিশ্চয় তোমালোকে মন কৰিব পাৰিছা যে দুইটা ত্ৰিভুজে একে ভূমি, এটো ভালকৈ লক্ষ্য কৰা। भूमि एटा दुईटा त्रिभुज, एटो एटा त्रिभुज और एटा त्रिभुज एटो। तो भूमि आमार DC हो आछे, নহয় জানো DC भूमि बुली कले जे सदाय तलफाले थाकिब तेनका कथा नहय। तो एटो DC एके भूमि बुली कले साधारण भूमि, दुईटा त्रिभुजे हे बाहुडाल व्यवहार करि थका हब लागिब। तो एके भूमिर ऊपर DCर ऊपर आछे हयने, और दुईटा त्रिभुजेर काली समान बुली कोৱা आछे हयने। এই DRC ত্ৰিভুজৰ আৰু DPC এই ত্ৰিভুজৰ কালি সমান বুলি কোৱা আছে। তাৰ মানে তাৰ অৰ্থ কি হৈ যায়, যদি দুটা ত্ৰিভুজৰ ভূমি যদি সাধাৰণ ভূমি থাকে, একে ভূমি থাকে, আৰু দুইটা ত্ৰিভুজৰ যদি কালি সমান হয়, তেনহলে ত্ৰিভুজ দুটা একে সমান্তৰালৰ মাজত থাকিব লাগিব। এতিয়া সমান্তৰাল বুলি ক'লে আমি DR আৰু CP টো চালে নহব, এই ভূমি যেটো বুলি কোৱা হৈছে ভূমিৰ বিপৰীত বাহুডালে চাব লাগিব। তো ভূমিৰ বিপৰীত বাহু বুলি ক'লে সেই ওপৰফালে চোৱাৰ কোনো প্ৰশ্নই নাই, কাৰণ ত্ৰিভুজ দুটা ইফালে আছে, শীৰ্ষবিন্দু কেটা R আৰু P ইফালে আছে, নহয় জানো। গতিকে DC ৰ সমান্তৰাল কোনটো আছে, RP আছে। গতিকে DC আৰু RP যদি সমান্তৰাল হয়, তেনহলে এই DCPR এই চতুৰ্ভুজটো এটা ট্ৰেপেজিয়াম হ'ব। কিয় ট্ৰেপেজিয়াম হ'ব, কাৰণ এটা চতুৰ্ভুজৰ যদি বিপৰীত বাহু যদি আমি সমান্তৰাল বুলি যদি দেখাব পাৰোঁ, তেনহলে সেই চতুৰ্ভুজটোক আমি ট্ৰেপেজিয়াম বুলি ক'ব পাৰিম। ঠিক আছে, তো আমি সেই কথাই লিখিম। নিশ্চয় বুজি পাইছা কথাটো, একদম সহজ। এতিয়া কথাখিনি মই ইয়াত লিখি দিলোঁ। যেহেতু DRCर काली और DPCर काली समान, ये दिया आसे बोली लिखि दिलो। आको त्रिभुज DRC आको बोली कैसे, आको त्रिभुज DRC और त्रिभुज DPC एके भूमि DCर ऊपरतो आसे, अर्थात ये दुटा त्रिभुजर कालिओ समान और एके भूमि DCर ऊपरतो आसे। एतेके त्रिभुज DRC और त्रिभुज DPC एके समान्तराल मजत थाकिबो, माने थाकिबई लागिबो। गतिके आमी थाकिबो बोली लिखिम। तो एतेके DC समान्तराल RP की भूमि आसिले, भूमि आसिले DC। গতিকে DCৰ বিপৰীত ফালে কি বাহু এটা আছে, দুইটা শীৰ্ষবিন্দুক চুই থকা দুইটা ত্ৰিভুজৰ এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ, মানে DRC ত্ৰিভুজ আৰু DPC ত্ৰিভুজৰ শীৰ্ষবিন্দু দুটা R আৰু Pক টাচ কৰি থকা বাহু কি আছে, RP। গতিকে DC সমান্তৰাল RP হ'ব, অৰ্থাৎ DCPR চতুৰ্ভুজটো এটা কি হ'ব, ট্ৰেপেজিয়াম হ'ব। কিয়নো ইয়াৰ এই চতুৰ্ভুজটোৰ এজৰ বিপৰীত বাহু DC আৰু RP আমি সমান্তৰাল বুলি দেখুৱাই দিলো। ঠিক আছে, এটাটো আমাৰ প্ৰমাণ হৈ গ'ল, আনটো আছে এতিয়া আনটো আমি কলো। আনটো কি কৈছে ABCD এইটো চতুৰ্ভুজটো আমি সমান্তৰিক বুলি দেখুৱাব লাগে। এতিয়া আমাক দিয়া আছে 2 নম্বৰ এইটো, এই দুটা যি দুটা দিয়া আছে আমি ইয়াত যদি সমীকৰণ বুলি দি লওঁ। 1 নম্বৰ এইটো আমি 2 নম্বৰ, 1 নম্বৰটো ইতিমধ্যে আমি ব্যৱহাৰ কৰিলো। এইটো যে 2 নম্বৰটোত সবা আমাক কি দিয়া আছে, BDP কোনটো হয়, BDP ভালকৈ লক্ষ্য কৰাচোন। এইটো BDP আৰু দিয়া আছে ARC এইটো বিডিপি এইটো ত্ৰিভুজ আৰু এআৰসি এইটো ত্ৰিভুজ তাৰ মানে এনেকেও আমি কব পাৰো গতিকে এই ত্ৰিভুজটো আৰু ইফালে এই ত্ৰিভুজটো আমাৰ সমান কালিৰ বুলি কৈছে নহয় জানো এতিয়া এই সমান কালিৰ পৰা ভালকৈ লক্ষ্য কৰা এতিয়া এআৰসি পৰা এই যে দাগ দিয়া এইখিনি যদি মাইনাস কৰি দিও আৰু ইফালে বিডিপি পৰা বিডিপি ত্ৰিভুজৰ পৰা এই দাগ দিয়া এই ত্ৰিভুজটো যদি মাইনাস কৰি দিও তেনহলে কি থাকি যাব ইফালে এসিডি ত্রিভুজ থাকিব ইফালে বিডিসি ত্রিভুজ থাকি যাব নহয় জানো অর্থাৎ এডিসি ত্ৰিভুজৰ কালি আৰু বিডিসি ত্ৰিভুজৰ কালি সমান হ'ব আৰু একে ভূমি ডিসিৰ ওপৰতো থাকিব তেনহলে আমি ডিসি আৰু এবি সমান্তৰাল বুলি দেখাব পাৰিম ঠিক আছে বুজি পাইছা নিশ্চয় একদম সহজ একে কথাখিনি উলুটা পুলুটা কৈ দি থকা হৈছে এতিয়া মই লিখি দিলো আকো 2 বিয়োগ 1 কৰি পাও 2 বিয়োগ 1 মানে এটো 2 পৰা 1 বিডিপি এটো আসলে বিডিপি আমি যদি লক্ষ্য কৰো আকোবাৰ মই দেখাইছো বিডিপি মানে ডাঙৰ ত্ৰিভুজ আছে নহয় যে বিডিপি একফালে এআৰসি বুলি কতে এটো ডাঙৰ ত্ৰিভুজ এখানে এটো 2 বিয়োগ 1 মানে 2 নম্বৰ সমীকৰণৰ বাওফাল আৰু 1 নম্বৰ সমীকৰণৰ বাওফালটো মাইনাস কৰি দিম 2 নম্বৰ সমীকৰণৰ সোঁফালটোৰ পৰা 1 নম্বৰ সমীকৰণৰ সোঁফালটো মাইনাস কৰি দিম তো হেতু আমি ইয়াত লিখিলো এতিয়া The BDP or DRC minus Kurilu Kali to Likiwa Levo area BDP minus area DRC if Aleo Kali Kali minus Kurilu. Etia BDP per DRC minus Kurilu Ki the Haisilu Moy the Haisilu Moy Fale ADC tribus or Kali Hot Hakizabo Arefale Ki Hakizabo area BDC Bulikolo Hole tribus BDC Eduta tribus or Kali Homan Palohane. এতিয়া আমি দেখিলো কালি দুটা সমান হোৱাৰ পিছত এটা আকো বুলি লিখিছো আকো ত্ৰিভুজ এডিসি আৰু ত্ৰিভুজ বিডিসি একে ভূমিৰ ডিসি ৰ ওপৰতো আছে তাৰ মানে ত্ৰিভুজ এডিসি আৰু বিডিসি একে ভূমিৰ ডিসি ৰ ওপৰত আছে লগতে হেতৰ কালি গেটাও সমান নহয় জানো গতিকে এই দুটা কথাৰ পৰা আমি কি ক'ব পাৰো যে ত্ৰিভুজ এডিসি আৰু ত্ৰিভুজ বিডিসি একে সমান্তৰালৰ মাজতো থাকিবই লাগিব উপপাদ্যমতে ঠিক আছে তো একে সমান্তৰালৰ মাজত থাকিব বুলি লাগিব বুলি কলে ডিসি এতে ভূমি ডিসি ভূমিৰ বিপৰীত বাহু কোনটো আছে ডিসি আৰু ইফালে আৰপি আছে ডিসিৰ বিপৰীত বাহু আৰপিও আছে ডিসিৰ বিপৰীত বাহু এবিও আছে কিন্তু এতিয়া কোন ত্ৰিভুজৰ কথা চলি আছে ত্ৰিভুজ চলি আছে এডিসি ত্ৰিভুজ আৰু চলি আছে বিডিসি ত্রিভুজ নহয় জানো গতিকে ডিসি যদি ভূমি হয় তো এই ত্রিভুজ দুটার বিপরীত শীর্ষবিন্দু কোত কোত আছে এ আর বি গতিকে দুইটা শীর্ষবিন্দুক লগ লগাই থকা ৰেখাডাল কি এবি গতিকে এবি সমান্তৰাল ডিসি হ'ব অৰ্থাৎ এবিসিডি এবিসিডি চতুৰ্ভুজটো কি হ'ব এতিয়া ট্ৰেপেজিয়াম এটা হৈ যাব নহয় জানো কাৰণ এজৰ বিপৰীত বাহু আমি সমান্তৰাল বুলি দেখাব পাৰিম এতিয়া তো ইয়াত লিখি দিলো এতেকে ত্ৰিভুজ এডিসি আৰু ত্ৰিভুজ বিডিসি একে সমান্তৰালৰ মাজত থাকিব এতেকে ডিসি সমান্তৰাল এবি নিশ্চয় বুজি পাইছা মই কৈছোৱে কথাটো ডিসি সমান্তৰাল এবি অৰ্থাৎ এবিসিডি চতুৰ্ভুজৰ এজৰ বিপৰীত বাহু সমান্তৰাল বুলি দেখালো অৰ্থাৎ ই এটা ট্ৰেপেজিয়াম হ'ব তো দুইটাই আমি যি যি দেখাব কৈছিলে সেই দুটা আমি দেখাই দিলো নহয় জানো গতিকে এটো আমাৰ প্ৰমাণিত হ'ল বুলি লিখি দিম প্ৰভড আমি প্ৰভড বুলি লিখি তো স্টুডেন্টস আশা কৰো অঙ্কটো নিশ্চয় তোমালোকে বুজি পাইছা মই জীবন পাৰ সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিছো অঙ্কটো এবাৰ মই ওপৰৰ পৰা তললৈ দেখুৱাই দিও যদি মোৰ ভিডিওটো ভাল লাগিছে তেনহলে তোমালোকে ভিডিওটো লাইক কৰিবা তোমালোকৰ প্ৰত্যেকটো লাইকে মোক যথেষ্ট উৎসাহ দিয়ে তো মোৰ চেনেলটো এনেদৰে চাই থাকিবা তোমালোকে আৰু মোৰ চেনেলটোৰ বিষয়ে তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত শেয়াৰো কৰিবা থ্যাংক ইউ স্টুডেন্টস